এই সমস্যাটো এদিনৰ সমস্যা নহয় বা এটা বছৰৰ সমস্যা নহয় যোৰহাট জিলাৰ সৰ্ববৃহৎ যিখন কেদুগুৰি পথাৰ এই পথাৰখন এতিয়া জলাশয়ত পৰিণত হৈছে আৰু কেৱল মাত্ৰ এই এই সমস্যাটোৰ সৃষ্টি হোৱাৰ মূলতে হৈছে যে এই পথাৰখনলৈ পানী সোমাই কিন্তু ওলাই যোৱাৰ পথ নাই এই দীৰ্ঘদিনীয়া যিটো সমস্যা বছৰ বছৰ ধৰি এই বৃহৎ অঞ্চলটোৰ কৃষক ৰাইজে ভুগি অহা এই সমস্যাটো সমাধান কৰিবৰ বাবে বাৰম্বাৰ চৰকাৰ প্ৰশাসনক দাবী জনাই অহা হৈছে ইয়াৰ স্থানীয় লোকে দাবী জনাই আহিছে কিন্তু তাৰপিছতো কোনো গুৰুত্ব প্ৰদান নকৰিলে কেৱল মাত্ৰ আশ্বাস দিয়ে আৰু পৰিণতিত এতিয়া কৃষকসকলৰ মাজত কেৱল মাত্ৰ হতাশাৰ হাঁহ সমুনীয়া তেওঁলোকৰ এই শাওণ মাহৰ যি আচলতে সেউজীয়া হৈ থাকিব লাগিছিলে মোৰ পিছফালৰ এই পথাৰখন দেখিছে এই পথাৰখন আজিৰ তাৰিখত সেউজীয়া হৈ থাকিব লাগিছিলে কিন্তু অতি দুৰ্ভাগ্যজনক কথা যে কেৱল মাত্ৰ কৃষিৰ ওপৰত নিৰ্ভৰ কৰি ইয়াত চলি থকা যিসমূহ পৰিয়াল সেই পৰিয়ালৰ এইসমূহ পথাৰ আজিও পানীৰ তলতে আছে আৰু এই পানী ওলাই যোৱাৰ কোনো পথ নাই যাক লৈ এই অঞ্চলৰ ৰাইজ যথেষ্ট ক্ষোভিত ইতিমধ্যে গোটেই বিষয়টো আজি কেইদিনমান পূৰ্বে এই অঞ্চল পৰিদৰ্শন কৰিবলৈ অহা মন্ত্ৰী বিমল বৰাক বিষয়টো অৱগত কৰিছিলে আৰু তেওঁ আশ্বাস দিছিলে যে এই পানীখিনি ইয়াৰ যি আৱদ্ধ পানী এই পানী উলিয়াই দিয়াৰ ব্যৱস্থা কৰা হ'ব কিন্তু সেয়াও হৈ নুঠিল আৰু মূৰত এই বছৰো যে এইখন পথাৰত কৃষি কৰ্ম নহয় সেয়া প্ৰায় নিশ্চিত আপুনি দেখিছে কেওফালে চকুৰে মনিব নোৱাৰা পৰ্যন্ত যি সেউজীয়া দেখিছে এই সেউজীয়া ইয়াত কেৱল মাত্ৰ এয়া হৈছে ঘাঁহ দলনি পথাৰত পৰিণত হৈছে আৰু মই গোটেই কথাখিনি জানিব লাগিব মই অকণমান আপোনাৰ ওচৰলৈকে আহিছোঁ খেতি এইবাৰো নহ'ব এই এইটো এইবছৰৰ হেৰি নহয় মানে বিপদ নহয় এই পানীৰ সমস্যাটো আমাৰ দীৰ্ঘদিন ধৰি ইয়াত এইটো সমস্যা চলি আছে কিন্তু চৰকাৰে ইয়াৰ পৰা কোনো এটা আমাক উপায় দিয়া নাই এতিয়া বিমল বৰা ছাৰ সেইদিনাখনি আহিছিলে তেখেতে সেইদিনাখনি অহা আহিছিলে কিন্তু সেই সেইটো সময়তে যদি তেখেতে উচিত সিদ্ধান্ত ল'লেহেঁতেন আজি এই পানী নাথাকিলেহেঁতেন আমাৰ পথাৰত আৰু ৰাইজে সম্পূৰ্ণ খেতি কৰিব পাৰিলেহেঁতেন আপোনাৰ আপোনাৰ পথাৰ ডুবি আছে ডুবি আছে খেতি কিমান কৰিছিলে মাটি ৰোৱা হৈছিলে তিনি বিঘা ৰুই সেইখিনিও ডুবি এতিয়া আৰু বচাৰ চান্স নাই নাই আপোনাৰ পথাৰ মোৰ পথাৰটো কমচে কম বিছ পঁচিছ বিঘামান মই কৰিছিলোঁ হয় সকলোবিলাক এতিয়া পানীৰ ডুবি খাই আছে এতিয়া বছৰি বছৰি এতিয়া যোৱা বছৰো এইটো হ'লেই এই বছৰো এইটো হ'লেই আজি কমচে কম ছয় সাত বছৰমান আমাৰ এনেকুৱা অৱস্থাই হৈ আছে কোনো বছৰ খেতি কৰিব পৰা নাই এতিয়া কি কৰোঁ কি নকৰোঁ তাকেই ভাবি ভাবি এতিয়া কঠীয়াও আমাৰ চব গ'ল কঠীয়াও এতিয়া পাৰিবলৈ জেগা নাই আপ আপোনালোকে অকল খেতিৰ ওপৰত নিৰ্ভৰ কৰি আছ খেতিৰ ওপৰত নিৰ্ভৰ কৰিছোঁ ৰোঁ এতিয়া খেতি কৰিব পৰা নাই পৰা নাই কৰিছিলোঁ তেওঁৰ অবিঘামান কৰিছিলোঁ মাটি হয় তাৰপিছত এই পানীয়ে মাৰি মাৰি থৈ গ'ল অঁ তাৰপিছত আকৌ কঠীয়া পাৰিলোঁ চাৰিপোৱা মান সেই চাৰিপুৰাও ডুবিলে তাৰপৰা ফিছাৰী এটা আছিলে তাৰো মাছ ওলাই গ'ল আপোনালোকৰ কি ঘৰত এতিয়া পানীও আছে নেকি পানী আছে পাছফালে অকল ভেটিটো ওলাইছে পানীত ডুবি আছে আৰু মই যিটো নেওগ ডাঙৰীয়া আছে যিজন আচুৰ বিষয়ববীয়া মই বিভিন্ন সময়ত এই জ জ্বলন্ত সমস্যাটোক লৈ আপুনি মাত মাতি আহিছে ইতিমধ্যে বিমল বৰাইও প্ৰতিশ্ৰুতি আশ্বাস দিছিলে পানীখিনি উলিয়াই দিয়াৰ মৰিয়নী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়েও কেইবাবাৰো আহি তেওঁ চেষ্টা চলাইছে কিন্তু প্ৰেক্টিকেলি হৈ উঠা নাই গোটেই কথাখিনি স্বাধীনতাৰ চৌসত্তৰ বছৰৰ পাছত আমাৰ কৃষক ৰাইজে এনেধৰণৰ এটা সমস্যাত ভুগি থকাটো খুব গুৰুত্বপূৰ্ণ বিষয় ইতিমধ্যে অসম চৰকাৰে কৃষি বিভাগৰ ওপৰত আমূল পৰিৱৰ্তন আনিবলৈ বিভিন্ন সিদ্ধা সিদ্ধান্ত বা পদক্ষেপ গ্ৰহণ কৰিছে কিন্তু স্বাধীনতা চৌসত্তৰ বছৰৰ পাছত মৰিয়নী সমষ্টিৰ নতুন মৰিয়নি সমষ্টিৰ অন্তৰ্গত চিন্তামণি পঞ্চায়ত ভগামুখ আৰু পূব তিয়গ এই তিনিখন পঞ্চায়তৰ প্ৰায় ত্ৰিছ পঁয়ত্ৰিছখন গাঁৱৰ মানুহ আচলতে খেতি এটা পানীৰ তলত আছে আজি শাওণৰ পোন্ধৰ তাৰিখ পোন্ধৰ তাৰিখ হোৱাৰ পাছত মানুহে কি কৰিব এই পানী ওলাই কেতিয়াও নাযায় এই পানী ওলাই যাব আমাৰ আহিনমহীয়া কিন্তু আমাৰ মানুহে কৰিব কি এইটো প্ৰতি বছৰে এইটো সমস্যা স্বাধীনতা চৌসত্তৰ বছৰ এই সমস্যাত আমি ৰাইজ ভুগি থাকিবলগীয়া হৈছে কিন্তু যোৱা পাঁচ জুলাই তাৰিখে অসমৰ মাননীয় মন্ত্ৰী বিমল বৰা ডাঙৰীয়া মাননীয় যোৰহাটৰ জিলা উপায়ুক্ত পুলক মহন্ত ছাৰ আৰু মৰিণ সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু আৰক্ষী অধীক্ষকসহ এটা টিম এই অঞ্চল পৰ্যবেক্ষণ কৰিলে তেওঁলোকে বানপানীৰ এই সমস্যা কেনেকৈ হৈছে কি হৈছে গোটেই ৰাইজৰ পৰা মত বিনিময় কৰিলে কিন্তু আমি আমাৰ ফালৰ পৰা আমি এটা দাবী ৰাইজে উখাপন কৰিছিলোঁ যে আমাৰ এই কৃত্ৰিম বানপানীৰ সমস্যা যিটো এটা কৃত্ৰিম বানপানী আচলতে কোনো মথাি ভাগি সোমোৱা নাই আমাৰ দুখন ছুইচ গেট আছে এখন ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত আৰু এখন আছে জাজি নদীৰ ওপৰত জাজি নদীখন বিকল আৰু ইতিমধ্যে চোচাপাটৰ যিখন গেট সেইখন সঘনাই পানী বাঢ়ি থাকে সেই ব্ৰহ্মপুত্ৰৰ সেই পানী যেতিয়া বাঢ়ি থাকে সেই পানী বাঢ়ি থাকে পানী কোনো কাৰণতে ওলাই যোৱাৰ পৰিৱেশ এইটো নাথাকে পৰিত্ৰাণৰ উপায় কি আছে ইয়াৰ উপায় মূল উপায়টোৱে হ'ল আমাৰ যেনেধৰণে ধৰি লওক ইয়াত উন্নত প্ৰযুক্তিৰ যুগত আমি এটা পাম্প ছেট বিচাৰি আছোঁ যদি এই কথাটো আজি কোৱা কথা নহয় এইবছৰ কোৱাৰ কথা আমি বহু দীঘলীয়াকৈ এই কথাটো কৈছে যে ইয়াত পাম্প ছেট এটা দি দিয়ক আমাৰ পানীটো বাঢ়ি থাকিলে এই পানী উলিয়াই বৰষুণৰ পানীয়ে হওক বা কৃত্ৰিম বানপানীয়ে হওক এই পানী আমি উলিয়াই আমাৰ কৃষক ৰাইজে খেতি কৰিব পৰা হয় আমি ৰাইজে এনেধৰণে সিদ্ধান্ত লৈছিলোঁ যে যদি তাৰ পাম্প ছেটটো চলিবৰ কাৰণে প্ৰতি এক দিনত প্ৰায় বাৰ হেজাৰমান টকা খৰচ হয় কিন্তু আমাৰ এই তিনিখন পঞ্চায়তৰ ৰাইজেই সেই পইচা বহন কৰিলে কিন্তু গোটেই ৰাইজৰ ল'ৰা ছোৱালী হওক গোটেই পৰিয়াল কিন্তু কৃষিৰ ওপৰত নিৰ্ভৰ কৰি চলিলে কিন্তু আজিৰ তাৰিখলৈ আমাৰ যিসকল মানুহৰ খেতিপথাৰ নষ্ট হ'ল তেওঁলোকৰ কঠীয়া নেক্সট ৰুবৰ কাৰণে ব্যৱস্থা নাই চৰকাৰে সেই এই মাটি ওলাই যোৱাৰ পাছত যদি ভাদৰ লাষ্টত বা আহিনত ওলাই মানুহে দুডৰা ৰুব ন বুলি খাবলৈ দুদৰা ৰুবৰ কাৰণে কিন্তু বীজ নহ'লে ক'ৰবাত কৰিব সেইকাৰণে চৰকাৰক এতিয়াও আমি অনুৰোধ জনাইছোঁ উন্নত প্ৰযুক্তিয়ে এই ব্যৱস্থা গ্ৰহণ কৰাৰ লগে লগে এই ৰাইজক যিসকলে পোন্ধৰ বিছ বিঘা তেৰ বিঘা এই নিজৰ বক্তব্য ৰাখিছে সেইসকলে পৰিয়াল কেনেকৈ চলিব এই কথাটো লক্ষ্য কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু জৰুৰী পদক্ষেপ গ্ৰহণ কৰিবলৈ কাৰণে আমি অনুৰোধ জনালোঁ মই মই অকণমান মোৰ সতীৰ্থ দেখুৱাব যে এইসকল লোক চাওক আজি নিউজ এইটিন ইয়ালৈ অহা খবৰ পাই তেওঁলোক ওলাই আহিছে আৰু কেৱল মাত্ৰ তেওঁলোকে আচলতে যি জীৱিকাৰ অন্যতম জীৱিক জীৱন জীৱিকাৰ অন্যতম তেওঁলোকৰ পথ কৃষি পথাৰৰ দ্বাৰা কিন্তু সেই কৃষি পথাৰৰ দ্বাৰাই কিন্তু আজিও পানীৰ তলত আছে আৰু মই আকৌ কৈছোঁ যে এই সমস্যাটো এদিনৰ বা এবছৰীয়া সমস্যা নহয় প্ৰতি বছৰেই এই যিখন একালতে বৃহৎ আচলতে কৃষি পথাৰ আছিল সেউজীয়া হৈ থকা পথাৰ আছিল এই পথাৰখন আজি জলাশয়ত পৰিণত হৈছে এই বিষয়টোৰ প্ৰতি কিন্তু আজিও প্ৰশাসনৰ গুৰুত্ব নাই বা জনপ্ৰতিনিধি বা চৰকাৰৰ গুৰুত্ব নাই যাক লৈ তেওঁলোক এতিয়া চিন্তিত তেওঁলোক আজিৰ তাৰিখত যথেষ্ট ক্ষোভিত